ছাত্ৰ অকল আগৰ ভিডিঅ' তোমালোকে অৰে হয়নে ঠিক তেনেকৈ আৰে চিনকে দীৰ্ঘইৰে উৰে এই আখৰ কেইটাৰ সহায়ত তোমালোকে এই শব্দকেইটা শুদ্ধ উচ্চাৰণেৰে পঢ়িবলৈ শিকিছিলা হয়নে আহা আজি আমি এই শব্দকেইটা আমি শুদ্ধ পাকেৰে কেনেকৈ লিখিব লাগে আমি লিখিবলৈ শিকিম অকণ অ ক ন অকণ ঠিক আছে অচল অ স ল অচল ঠিক আছে অমৰ অ ম ৰ অমৰ অনল অ ন ল অনল অলপ অ ল প অলপ অক্ষম অ ক্ষয় ম অক্ষম এইখিনিত ক্ষয়টো অকণমান খেলি মেলি হ'ল তোমালোকে আকৌ এবাৰ মই লিখি দিছোঁ অক্ষমটো অ ক্ষয় ম অক্ষম হয়নে এতিয়া আৰে দেই আখল আ খ ল আখল আখৰ আ খ ৰ আখৰ হয়নে আহক আ হ ক আহক আ স ল আচল আদৰ আ দ ৰ আদৰ আৰব আ ৰ ব আৰব আগমন আ গ ম ন আগমন হয়নে এতিয়া দীৰ্ঘইৰে দীৰ্ঘই গ ল ইগল হয়নে এতিয়া হৰ্ষৌৰে হৰ্ষৌ ট উট হৰ্ষৌ ঠ উঠ হৰ্ষৌ ম হয়নে এতিয়া দীৰ্ঘৌৰে দীৰ্ঘ মূৰ্ধন্য ন ঊন হয়নে দীৰ্ঘ মূৰ্ধন্য ন বা ন ঊন ৰি মূৰ্ধন্য ন ঋণ হয়নে ঋণটো আকৌ এবাৰ লিখি দেখাইছোঁ ৰি ন ঋণ হ'ল এক ক এক এজন জ ন এজন
এখন এখন উল উল ঔষধ মূৰ্ধন্য ষ দন্ত্য ঔষধ ছাত্ৰ-ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকে কেনেকৈ শুদ্ধ পাকেৰে লিখিব লাগে তোমালোকে শিকিলা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে শুদ্ধ পাকেৰে লিখিবলৈ চেষ্টা কৰিবা তেতিয়াহে ডাঙৰ হৈ তোমালোকে খুব খৰকৈ লিখিব পাৰিবা যদি তোমালোকৰ পাকটো শুদ্ধ নহয় ভুল হয় তেতিয়া তোমালোকে খুব খৰকৈ লিখিব নোৱাৰিবা বুজি পাইছা ঠিক আছে সেইকাৰণে শুদ্ধ পাকেৰে বাৰে বাৰে লিখিবলৈ তোমালোকে চেষ্টা কৰিবা ঠিক আছে পৰৱৰ্তী ভিডিঅ'ত আমি পুনৰ লগ পাম আজিলৈ ইমানেই